Hello my dear friends and welcome back to my YouTube channel Amir Bhumi's Vlogs and Travel. Aru aji apunalokok eta bishek bahut dinor pasot eta bishek video disu. Mane bahut din eta pray somaman holo video sidio diya nai. Hekane gotike aji mane Dibrugarh jam aru Dibrugarh tat go aji video sidio banabo laibo aru bahut dinor pasot apunalokok lok paiso. Hekane apunalok back to back support kori thakibo mane eneka lage jodi video sidio nidile mane manusan wa khai go nisna friends friend. Aro finally aro enekwa ke moi drone camera loi gaisu drone camera olop man okan man cinematic shot tu apunalokok dekhai dim tar pasot moi aro mor vlog tu arambho korim aro yar pasot aro apunaloke dekhi jai etu lockdown er situation asile lockdown tete iman manuhono no hoy apunaloke poribek shok ekbar kiman gomia aro upor duta black gear thakibo dhandi matlab je dhandi tu ji phale bota mare he phale di na jai kintu opposite phale he bota tu apunaloke dekham nesa kobolok aro video tu Aru ini kok kayak gula kater pura ahilu forecutting pura direct trainnya di ahilu direct station paygalo Tinsukia. Aru Tinsukia pura jabol lagi bawa mau Dibrugarh tar station mana nami alap 3-4 kilometer mana khujkari bawa lagi bawa. Tuh apalagi lo ke video tuh mana in skip nukur bawa skip boy saya thakil le mana moja tuh iman nahe na mau jadi mana bal bostu dekha bawa lagi bawa jadi apalagi lo ke skip kori saya di tiada ada miss koi jo. Ekarna apalagi lo skip nukur bawa. Kadis le mana iman moja itu nahe apalagi lo ke besi digol nahe video tuh. 10 menit Jadi apa mana time power ibu laki kuri thaku koru hura ke aru, toh iya sih aru Tinsukia station aru, yar pramu aru goya su aru, Tata bye bye kuri Dibrugarh aru kakak log pam kakak log napa apa loge nisoy dekhi bo aji Narendra Modi ahi bo, toh tekha dok dekha aji tu bolo mau bolo sesta kuri, but mau time tu bohut hoi kese mana, toh finally aru eneko ke ahi bye gulu. Dibrugarh Khonikor Road, toh Khonikor Road taxi sih bilang mana, kalau dekhi cek battery to bodi lo, kintu battery to bolen najai bolen, tar lagi. Mana aji bohut manu ahi ya sih, mana ini Narendra Modi karena pura ahi manu hekane no parking kori di sini, sob khujkari sih bolen, itu 3-4 kilometer. Toh mau aru ini enek ya aru khujkari sih, toh bolok aru jaman mana mandir usul aku lalu kuwi jam, aru dekham kiki dekha pare ini sob pura tamam ki, bhai manu sob matai mata lak lak kuror kuror. Bharatiya Janata Party sob aru. Itu dekhile aru nischoy moi dekhai dim aru eti amar Dibrugarh ko bye bye di dile logot se aru moi goisilu aru iman dorko sokoluke bye bye tata misur kori aru amar pradhanmantri aru sokoluke tata bye bye di gusi gol mane ekebari jora nai mane Dibrugarh ba sokoluke wish kori gusi gol aru bahut khini amar mane mane okhomor jiman khatkon koi cancer hospital dise te yare aru chona koile aru logote mane bahut kiba kibi mane belgam mukhe de ponibo paiso aru nisot mukhe paiso but moi dekhibo noilo miss kori aso otike aru gusi gol tu eta ki korim no aru ami aru eta to beshi bikhek ke vlog tu yar pore apnaloke bhabise sake ending hobo bole te ending yar pore ending no hoy eta apnalokok dekhabole baki aso Jagannath mandir apnalokok dekham mane moi first time journey kori se Jagannath mandir loi to bikhek ke beshi na janu tar bikoye moi apnalokok jiman khini janu iman khini apnalokok kobole chesta korim aru ami video bilak banai thako karon eta hol mane jete neki ami bahut bar traveling kori thako hei bilak homot mane amar channel ko ase to ei karone ami bhabu aru yate video bilak mane upload kori dibo mane hetu eta no hoy je ami video e subscriber lage boli ba views lage boli amar ami hetu nibesaru amar lage mane ami video bilak banaisu jate mane bolo mane 500 bochor pasot jate ami video bilak dekhu aru ei bilak dekhi ami eta homoy tu ami feel kori na kene ko asile ei bilak chute chute kene ko goisile to ei bilak feel kori maru
তো ফাইনালি আৰু আহি আহি এনেকৈ জগন্নাথ মন্দিৰ গেটৰ ওচৰলৈ আহি গ'লোঁ আৰু ইয়াৰ পৰা চেণ্ডেল তেণ্ডেল খুলি সোমাব লাগিব কেলে নেকি ময়ো অকলে আহিছোঁ সেইকাৰণে বেছি মোৰ ইমান একশ্যনটো মোৰ একশ্যনটো ইমান দেখাব নোৱাৰি বাট মই ভিডিঅ' কৰি আছোঁ আপোনালোকক কেতিয়াবা অসুবিধাও হয় বহুত মানুহ ভিৰ আছে সেইকাৰণে অসুবিধাও হ'ব পাৰে গতিকে অকলে আহিছোঁ মানে অলপ কেমেৰা চেমেৰাৰ কাৰণে দিগদাৰ হৈ যায় ন আৰু আপোনালোকে বাহিৰৰ পৰা ওপৰৰ পৰাটো দেখিলে আপোনালোকে ভিউজটো কেনেকুৱা লাগে আৰু বাহিৰৰ পৰা অলপ মই চিনেমেটিক শ্বট আপোনালোকক দি দিম বাৰু আপোনালোকে টেনশ্যন নাথাকিব বাট খালি মোৰ লগত আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু ছাপৰ্ট কৰক মানে আমি এতিয়া সৰু সুৰা ইউটিউবাৰ মানে আমি এটা ইউটিউবাৰ নহয় জাষ্ট চিনে সাধাৰণ এটা চিম্পল হিচাপত আমি এটা ভিডিঅ'টো ইডিট কৰি জাষ্ট চিনে ৰাখি দিওঁ আৰু আৰু মেইন কাৰণটো হৈছে যদি আপোনালোকে যদি চেনেলটোত মানে সেইটো নকওঁ যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব বুলি আমি সেইটো বিচাৰোঁ যে আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি থাকে মানে তেতিয়া কি হ'ব ভিডিঅ'টো মানে আমি যেতিয়াই নেকি ভিডিঅ' ইউটিউবত আপলোড কৰোঁ তেতিয়া আপোনালোকে লগালগ চাব পাৰিব ইয়ে মানে জাষ্ট আপোনালোকে ইউটিউবত দিলোঁ জাষ্ট আৰু দুদিন ছেকেণ্ডত আপোনালোকে পাই গ'ল আৰু যদি ছাবস্ক্ৰাইব নথকা কাৰণটো হ'ল মানে কি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই জাষ্ট ভিডিঅ'টো চাই থাকে তাৰ প্ৰব্লেমটো হ'ল মানে ভিডিঅ'টো আপোনালোকে ৰিচেণ্টলি নাপায় চৈধ্য দিন পোন্ধৰ দিন কোনোবা যদি লিংক চিংক শ্বেয়াৰ কৰে সেই তেনেধৰণেৰে ভিডিঅ'বিলাক পায় তো গতিকে আৰু বিশেষকৈ বেছি নকওঁ আৰু মোৰ চেনেলটোৰ বিষয়ে আৰু আপোনালোকে যদি ছাপোৰ্ট কৰে হয়তো এই চেনেলটো আগলৈ আগুৱাই যাব পাৰে তো গতিকে আৰু মই ফাইনেলি আৰু এনেকুৱাকৈ চেণ্ডেল তেণ্ডেল খুলি আৰু মন্দিৰৰ ভিতৰলৈ প্ৰৱেশ কৰিলোঁ লগতে অকলে আছোঁ আৰু ইয়াৰ পৰা চাকি ধূপ শান্তি মানে কিবাকিবি চাকি তাকি জ্বলাব লাগিছোঁ ন ইমান দূৰৰ পৰা আহিছোঁ যেতিয়া মনৰ সান্তনাবিলাক যাতে ফিল কৰিম আৰু ভগৱানৰ ওচৰত যাতে প্ৰাৰ্থনা কৰিম জীৱনটো যাতে সদায় সফলতা এনেকৈ ধৰণে আগবাঢ়ি থাকিম আৰু আপোনালোকক এনেধৰণে ভিডিঅ'বিলাক দি থাকিম আৰু মানে মেইন কাৰণটো হৈছে মানে ইমান ইয়াত মন্দিৰৰ ভিতৰত মানে কেমেৰাটো এলাউড নাই সেইকাৰণে আৰু চৰি চৰি চুপকে চুপকে আপোনালোকক দেখাই দিছোঁ আৰু দেখিছে ইয়াত চৰি চৰি চুপকে চুপকে মানে মন্দিৰত মানে চুপা চুপি কাৰবাৰ হয় ন গতিকে এলাউড নাই সেইকাৰণে মানে এটা মোবাইলটো অপেনলি কৰিব নোৱাৰে তো বাহিৰৰ কিছু দৃশ্য আপোনালোকক দেখাম মানে সেই দৃশ্যবিলাক মানে দেখিয়ে ভাল লাগে আপোনালোকে ৰীল চিলো মই বনাইছোঁ হেল্ল' গাইছ চাওক আৰু ইয়াত চাওক পিছে পিছ চাইডে চাওক আৰু মোৰ ইয়াৰ বিহাৰৰ পৰা এটা সৰু লগৰ এটা স্থানবিলাক চাগে নিশ্চয় চাই গম পাইছে মোৰ সৰু ভাইটিৰ নিচিনা মোক ৰেচপেক্ট কৰিছে আজি তো ভাল লাগিছে তো মোৰ নাম্বাৰ চাম্বাৰ লৈ লৈছে আৰু মই অকলে অহাৰ কাৰণে ইও বহুতখিনি মোক ছাপৰ্ট কৰিছে ইয়ে মানে ফটো চটো মাৰি দিছে আৰু সিমানখিনি আৰু তাক যথেষ্ট থেংক ইউ ক'ব লাগিব বিশাল থেংকছ থেংকছ বিশাল পিছ চাইডে চব পুৰা ধামাকা আৰু এনেকুৱাকৈ মই চাৰিওফালে আপোনালোকৰ মন্দিৰখন আৰু এইফালে ওপৰফালে ঝান্দি দুডাল দেখিছে না ঝান্দি দুডালৰ বিষয়ে মই এতিয়া কথা কৈ দিম মানে মই জানা মতে আৰু বিশেষকৈতো মই ইমান এটা গম নাপাওঁ এই ঝান্দি দুডাল মানে হৈছে এনেকৈ ক'ব লাগিব যে যিটো চাইডে দিয়ে মানে ধৰক এতিয়া মই এতিয়া ধৰক কেনেকৈ কওঁ আপোনালোকক মই ওচৰত দেখিলে মই কিবা এটা ধৰক এক্সাম্পল চাপ এক্সাম্পল কৰি দেখাই দিলোঁ হয় তো ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক কৈ দিব পাৰোঁ যে যিটো চাইডে ধৰক ঝান্দিটো মানে বতাহ যিটো চাইডে দি পূব চাইডে ধৰক ছাপ'জ পূব চাইডে দি মানে বতাহটো মাৰি আছিলে ধৰক মানে পূব চাইডে যদি বতাহটো মাৰে তো ঝান্দিডালো মানে আপোনাৰ ইয়ে পশ্চিমফালে যাব লাগিব তো ইয়াত তেনেকুৱা নহয় পূব চাইডে মানে বতাহটো মাৰে আৰু পূবফালে মানে ঝান্দিটো উৰি থাকে ঝান্দিটো আৰু যিডাল ঝান্দি দুডাল আছে সেই ঝান্দি দুডাল মানে সদায় চেঞ্জ কৰে মানে আৰু সেইটো ঝান্দি দুডাল যদি এদিনত চেঞ্জ নকৰে তেনেহ'লে এইটো বাই ফৰ্চত মানে ওঠৰ বছৰলৈকে মানে নামঘৰখন মানে এইটো মন্দিৰখন মানে বন্ধ থাকিব মানে তালা বন্ধ কৰি দিয়া হ'ব মানে মানে শুনামতে বা যদি কিছুমানে যদি ইয়াৰ বিশেষ যদি জানে তো মোক অকণমান দু তিনিটা লাইন কৈ দিলেও হ'ব যথেষ্ট হ'ব মই যিমানখিনি জানো বাট কৈ দিলোঁ সঁচানে মিছা এইটো মই নাজানো বাট আপোনালোকে যদি জানে কমেণ্ট কৰি নিশ্চয় ক'ব একবাৰ তো এনেকুৱাকৈ আৰু মই আহিছিলোঁ ঘৰৰ পৰা ফুৰিবলৈ তো পূৰাটো হৈ গ'ল আৰু আপোনালোককো যিমানখিনি দেখাব পাৰিলোঁ সিমানখিনি দেখালোঁ যদি আপোনালোকে ভাবি আছে যে এনেধৰণৰ ভিডিঅ'টো হ'ব লাগিছিলে বুলি তো তেনেধৰণৰ যদি হোৱা নাই আপোনালোকে কমেণ্ট কৰি ক'ব যে নেক্সট টাইম নেক্সট যদি ভিডিঅ' বনাওঁ আপোনালোকৰ কমেণ্টৰ মতে মানে কেলে নেকি আপোনালোকে ছাপৰ্ট কৰিছে আজি মই ইমানখিনি যোৱা কাৰণে আৰু আপোনালোকে ভিডিঅ'টো চাই সেইকাৰণে আপোনালোকৰ ছাপৰ্টত মই আজি ভিডিঅ'টোবিলাক বনাই থাকোঁ যাতে ভুল হ'লেতো
আপোনালোকৰ বল মেইন মোৰে ভুল হ'ব আপোনালোকে কব যাতে মই যদি ভুল হয় সেই ভুলবিলাক আপোনালোকে কব সো থ্যাংক ইউ এণ্ড বাই বাই আৰু ভিডিঅ' চাই থকা সকলোকে ধন্যবাদ জনালোঁ আৰু আশা কৰোঁ যাতে আপোনালোকে এনেধৰণে ছাপোৰ্ট কৰিব আৰু মই আশা কৰিছোঁ যাতে এনেধৰণৰ ভিডিঅ' আপোনালোকে লৈ